অসমীয়াৰ বাপতি খাহুন ৰঙালী বিহু সমাগত। অসমীয়া লোকসকলে মুঠ 7 দিন ধৰি উদযাপন কৰা এই ৰঙালী বিহুৰ মুঠ 7টা দিনৰ প্ৰত্যেকটোৰে একোটাকৈ সুকীয়া নাম আছে। লগতে এই 7টা দিনত ইয়াক বেলেগ বেলেগ নীতি নিয়মৰ মাজেৰে পালন কৰা হয়। এই ভিডিঅ'ৰ মাধ্যমেৰে আমি এই 7 বিহুৰ বিষয়ে কিছু চমুকৈ জনাবলৈ ওলাইছোঁ। আমি আশা ৰাখিছোঁ ভিডিঅ'টো আপুনি শেষলৈকে চাব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই অল কৰি দিব। প্ৰিয় বন্ধুসকল, অসমীয়া লোকসকলে 7 দিন ধৰি পালন কৰা এই ৰঙালী বিহুৰ প্ৰথম বিহুটিক কোৱা হয় গৰু বিহু আৰু ইয়াক পালন কৰা হয় চ'ত মাহৰ 30 তাৰিখে। সেইদৰে বহাগৰ 1 তাৰিখে পালন কৰা বিহুক কোৱা হয় মানুহ বিহু। বহাগৰ 2 তাৰিখে পালন কৰা হয় গোহাই বিহু। বহাগৰ 3 তাৰিখে পালন কৰা বিহুক কোৱা হয় তাঁত বিহু। 4 বহাগৰ দিনটোত পালন কৰা হয় নাঙল বিহু। 5 বহাগৰ দিনটোত পালন কৰা বিহুক কোৱা হয় জীয়ৰী বিহু বা চেনেহী বিহু। আনহাতে বহাগৰ 6 তাৰিখে পালন কৰা বিহুটিক কোৱা হয় চেৰা বিহু। চ'ত মাহৰ 30 তাৰিখে অসমীয়া লোকসকলে পালন কৰা গৰু বিহুৰ দিনটোত ৰাতিপুৱা গৰু ম'হক মাহ হালধিৰে নোৱাই ওচৰৰ নৈ, বিল, পুখুৰী আদিত গা ধুৱাই লাও, বেঙেনা, থেকেৰা, হালধি, কেতুৰী আদি গালৈ দলিয়াই লাও খা, বেঙেনা খা গোৱা হয়। এনে কৰিলে গৰুৰ শ্ৰীবৃদ্ধি হয় বুলি বিশ্বাস কৰা হয়। সন্ধিয়া গৰু ম'হ ঘৰলৈ ঘূৰি অহাৰ সময়ত পদূলিৰ পৰা গোহালিলৈকে খেৰ, তুঁহ, দীঘলতি, মাখিয়তি, বিহলঙনি আদিৰ অন্যান্য বনপাতৰ জাগ দিয়া হয়। ইয়াৰ উপৰিও সেইদিনা গৰু ম'হক লক্ষ্মী হিচাপে জ্ঞান কৰি বিভিন্ন কিছুমান নীতি নিয়ম কৰা হয়। 1 বহাগৰ মানুহ বিহুৰ দিনটোত পুৱা মাহ হালধিৰে গা পা ধুই সৰুৱে ডাঙৰক সেৱা কৰাৰ লগতে ডাঙৰেও সৰুক আশীৰ্বাদ প্ৰদান কৰে। এই দিনটোত গামোচা, উপহাৰ আদিও অসমীয়া নতুন বছৰ হিচাপে এজনে আনজনক দিয়াৰ পৰম্পৰা আছে। এইবোৰৰ উপৰিও বছৰৰ এই পহিলা দিনটো বিভিন্ন কিছুমান পৰম্পৰাৰ মাজেৰে অসমীয়া লোকসকলে মানুহ বিহুটি পালন কৰে। 2 বহাগৰ গোসাঁই বিহুৰ দিনা গোসাঁই তথা ভগৱানৰ ওচৰত আশীষ লোৱাৰ উপৰি গাঁৱৰ ৰাইজে ৰাজহুৱা নামঘৰত নাম প্ৰসংগ আদি কৰাৰ পৰম্পৰাও পূৰ্বৰে পৰা অসমীয়া সমাজত প্ৰচলিত। অসমীয়া জনজীৱনৰ আদৰৰ সম্পদ হ'ল তাঁতশাল। সেয়ে 3 বহাগৰ দিনটোক তাঁত বিহু হিচাপে পালন কৰাৰ লগতে ঠাই বিশেষে তাঁতশালক লৈ বিভিন্ন কিছুমান নীতি নিয়ম পালন কৰে। অসমীয়াসকলৰ বিহু হৈছে মূলতঃ কৃষিভিত্তিক উৎসৱ। সেয়ে অসমীয়া লোকসকলৰ মাজত নাঙলৰ আদৰ অধিক। সেয়ে অসমীয়া জনজীৱনৰ আদৰৰ কৃষিকৰ্মৰ মূল সম্পদ নাঙলক লৈ 4 বহাগৰ দিনটোত পালন কৰা হয় নাঙল বিহু। পূৰ্বৰে পৰা অসমীয়া সমাজত বহাগ মাহৰ 6 দিনা বিয়া দিয়া জীয়ৰীসকল পিতৃগৃহলৈ অহাৰ পৰম্পৰা আছে। সেয়ে বহাগ মাহৰ 5 তাৰিখে জীয়ৰীসকলক লৈ জীয়ৰী বিহু বা চেনেহী বিহু পালন কৰা হয়। 7 বিহুৰ শেষৰ দিনা অৰ্থাৎ 6 বহাগ তাৰিখে পালন কৰা বিহুক চেৰা বিহুৰ লগতে 7 বিহু বুলিও কোৱা হয়। এই দিনটোত দৈ আৰু পঁইতা ভাত খোৱাৰ উপৰি বিচনীৰে জোৰ লোৱাৰ পৰম্পৰাও অসমীয়া সমাজত প্ৰচলিত হৈ আহিছে।